ओम नमः शिवाय नमस्कार बंधुसकल पुनः एटा गुरुत्वपूर्ण ভিডিওলৈ স্বাগতম জনাইছো বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ এই জুলাই মাহটো কিদৰে পাৰ হ'ব কোনখিনি ক্ষেত্ৰত বিশেষ সাৱধানতা অৱলম্বন কৰিব সকলোখিনি তথ্য আমাৰ এই গুৰুত্বপূৰ্ণ ভিডিঅটোৰ জৰিয়তে জানিব পাৰিব যদি আপোনালোকে আমাৰ চেনেলটো একেবাৰে নতুন হয় চেনেলটো সাবস্ক্রাইব কৰি দিব ভিডিঅটো পাৰিলে শেয়ার কৰি দিবলৈ নাপাহৰিব বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ মনটো সদায় খোলা মনৰ হয় এওঁলোকৰ বন্ধুৰ সংখ্যা যথেষ্ট হয় এওঁলোকে সদায় নিজৰ কামখিনি নিজে কৰি ভাল পায় এই ৰাখি জাতক জাতিকাসকলৰ বিশেষকৈ সকলোৱে আদৰ হয় আৰু সকলোৰে লগত মিলিজুলি থাকি ভাল পায় বুলি কৈছে ঘৰখনৰ উন্নতিৰ বাবে যথেষ্ট চিন্তা কৰে বৃশ্চিক ৰাখি জাতক জাতিকাসকলৰ জুলাই মাহৰ ৰাশিফল অনুসৰি এই মাহটো অত্যন্ত শুভ দেখা পোৱা গৈছে মাহটো কেতিয়াবা আপোনালোকৰ মৃদু আৰু কেতিয়াবা গৰম হ'ব বুলি কৈছে এই সময়খিনি ধৈৰ্য ধৰিব লাগিব বুলি কৈছে কেতিয়াবা আপোনালোকৰ খং অত্যধিক আপোনালোকৰ বৃদ্ধি পাব পাৰে কেৰিয়াৰ হওক বা ব্যৱসায়িক ক্ষেত্ৰতে হওক এইবাৰ আপোনালোকে এই মাহত নিজৰ লগত বিশেষকৈ আপোচ কৰিবলগীয়া হ'ব পাৰে মাহৰ আৰম্ভণি সময়ছোৱাৰ পৰা আপোনালোকৰ পৰিকল্পিত কামবোৰ সম্পূৰ্ণ কৰি নিজৰ আকাংক্ষিত কাম আৰু সফলতা লাভ কৰিবলৈ কঠোৰ পৰিশ্ৰম কৰিব লাগিব বুলি কৈছে এই সময়ছোৱাত আপুনি ভাগ্যৰ পৰা আশা কৰা ধৰণৰ সমৰ্থন নোপোৱাৰ বাবে অলপ দুখী হ'ব পাৰে কিছুমান ক্ষেত্ৰত যদি লাভৰ আশা কৰিছিল সেইখিনি ক্ষেত্ৰত অলপ ধৈৰ্য ধৰিব লাগিব আপোনালোকৰ ফলাফল লাহে ধীৰে আহিব বুলি কৈছে খৰখেদা নকৰিব এই সময়খিনিত কৈছে যে কঠোৰ পৰিশ্ৰম কৰিব লাগিব এই সময়ছোৱাত আপুনি ভাগ্যৰ পৰা আশা কৰা ধৰণে লাভ কৰাৰ ক্ষেত্ৰত কিছু পলম হ'ব পাৰে এই সময়খিনিত বা এই মাহত বিশেষকৈ আপুনি এটা সহজ আৰু সকলোকে লগত লৈ আগবাঢ়ি যাব পাৰিব আৰু একে উক্তিত আপোনালোকে বিশেষকৈ কৈছে যে মনত ৰাখিব লাগিব যে একেবাৰে বহু কাম লোৱাৰ পৰা বিৰত থাকিব লাগিব নহ'লে কোনো বিশেষ কামত সফলতাৰ পৰিৱৰ্তে ক্ষতিৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে জুলাই মাহৰ দ্বিতীয় সপ্তাহৰ আৰম্ভণিৰ সময়ছোৱাত যিহেতু আপোনালোকৰ সহায় লাভ কৰিব আৰু সকাহেৰে ভৰি পৰিব বুলি কৈছে আৰু এই সময়ছোৱাত আপোনালোকৰ মনটো অধিক ধৰ্মীয় কাম কাজত নিমগ্ন হ'ব আৰু মানুহক সহায় কৰাৰ বিশেষকৈ নিজকে অধিক ব্যস্ত কৰি ৰাখিব বুলি কৈছে এই সময়ছোৱাত আপোনালোকৰ আৰ্থিক অৱস্থা আপোনালোকৰ আগত থাকি ভাল হ'ব ব্যৱসায়িক ক্ষেত্ৰতো অনুকূলতা থাকিব আৰ্থিক বিষয় আৰু ব্যৱসায়িক বিষয়ত আত্মীয়ৰ পৰা সহযোগিতা আৰু সহায় লাভ কৰি থাকিব জুলাই মাহৰ মাজভাগলৈকে বিশেষকৈ পৰিস্থিতি বহু পৰিমাণে আপোনালোকৰ নিয়ন্ত্ৰণত থাকিব বুলি কৈছে এই সময়ছোৱাত আপোনালোকৰ কাম সফল হ'ব কিন্তু আপোনালোকৰ প্ৰতিদ্বন্দ্বীসকলে আপোনাৰ কামত বাধাৰ সৃষ্টি কৰিব পৰা বিশেষকৈ কিছুমান চিটুৱেশ্যন আনিব পাৰে গতিকে সৃষ্টি কৰিব পাৰে সম্ভাৱনা আছে গতিকে এনে পৰিস্থিতিত এই সময়ত নিজৰ গোপন শত্ৰুৰ পৰা সজাগ হৈ থকাটো প্ৰয়োজন আছে জুলাই মাহৰ শেষৰ ফালে বিশেষকৈ যদি আপোনালোকৰ বিবাহিত হয় তেনেহ'লে আপোনালোকৰ ল'ৰা ছোৱালীলৈ কিছু চিন্তা হ'ব পাৰে এই সময়ছোৱাত আপুনি আনৰ ওপৰত নিৰ্ভৰ কৰাৰ পৰিৱৰ্তে নিজৰ ওপৰত নিৰ্ভৰ কৰিব লাগিব বুলি কৈছে জুলাই মাহৰ দ্বিতীয় সপ্তাহৰ বিশেষকৈ ক'ৰবাৰ পৰা হঠাৎ টকাৰ পোৱাৰ সম্ভাৱনা আছে এই সময়ছোৱাত মাটি আৰু অট্টালিকা ক্ৰয় বিক্ৰয়ৰ সপোন বাস্তৱিত হ'ব পাৰে বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলে এই সময়খিনিত ধৈৰ্য বজাই ৰাখিব লাগিব জুলাই মাহত বিশেষকৈ নিজৰ স্বাস্থ্যৰ প্ৰতি বিশেষ গুৰুত্ব দিব লাগিব এই মাহত কোনো পুৰণি ৰোগৰ উত্থানৰ বাবে শাৰীৰিক বিষ হোৱাৰ সম্ভাৱনা আছে দৈনন্দিন আপোনালোকৰ ৰুটিন আৰু খাদ্যভ্যাস শুদ্ধ কৰি ৰাখক বুলি কৈছে আৰু নিয়মিতভাৱে ব্যায়াম কৰক তিতা মিঠা আপোনালোকৰ বিবাদেৰে চলি থাকিব প্ৰেমৰ সম্পৰ্ক বুলি কৈছে বৈবাহিক জীৱনত আপোনালোকৰ নিজৰ বৈবাহিক জীৱনটো অতি সুখী কৰি তুলিবলৈ কিছুমান বিশেষ কাম কৰিবলৈ আপোনালোকে ইচ্ছা কৰিব বুলি কৈছে আপোনালোকে এই মাহত আপোনালোকে বিশেষকৈ বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলে জুলাই মাহটোত মিশ্ৰিত ফল পাব আৰু এই মাহত আপোনাৰ লক্ষ্যত উপনীত হ'বলৈ অধিক কঠোৰ পৰিশ্ৰম আৰু কষ্টৰ প্ৰয়োজন হ'ব মাহৰ আৰম্ভণি সময়ছোৱাৰ পৰা আপোনালোকৰ কৰ্মক্ষেত্ৰত অবাঞ্ছিত পৰিৱৰ্তনৰ বাবে সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে এই সময়ছোৱাত আপুনি আপোনালোকৰ আত্মীয়ৰ পৰা কম সমৰ্থন আৰু সৌভাগ্য পাব বুলি কৈছে সেয়ে আপোনালোকৰ নিজৰ ওপৰত বিশ্বাস থাকিব ন অলপ দুখী অনুভৱ হৈ থাকিব বুলি কৈছে কিন্তু আপোনালোকৰ কঠোৰ পৰিশ্ৰম আৰু প্ৰচেষ্টাৰে এই পৰিস্থিতি অতি সোনকালে অতিক্ৰম কৰিবলৈ সক্ষম হ'ব মাহৰ দ্বিতীয় সপ্তাহলৈকে বিশেষকৈ পৰিস্থিতি বহু পৰিমাণে উন্নত হোৱা যেন লাগিব এই সময়ছোৱাত ব্যৱসায়ৰ সৈতে জড়িত লোকসকলে বহুত দূৰ যাত্ৰা কৰিবলগীয়া হ'ব পাৰে এই সময়ছোৱাত বৃশ্চিক ৰাশি লোকসকলে নিজৰ গোপন শত্ৰুৰ প্ৰতি বিশেষ সতৰ্ক হ'ব লাগিব মাটি আৰু সম্পত্তিৰ সৈতে জড়িত বিবাদ আদালতৰ বাহিৰত নিষ্পত্তি কৰাটো ভাল হ'ব নহ'লে বিষয়টো বহুদিনলৈ টানি নিব পাৰে জুলাই মাহৰ মাজভাগত বিশেষকৈ বৃশ্চিক ৰাশিৰ লোকে বিশেষকৈ মানুহৰ সহযোগত আপোনালোকৰ কিছুমান আশে পাশে থকা ব্যক্তিৰ সহযোগত একেলগে কাম কৰিলে ভাল হ'ব সহায় সহযোগিতা আপোনালোকে পাব এই সময়ছোৱাত বিশেষকৈ নিজৰ খং নিয়ন্ত্ৰণ কৰক কথা বতৰা আৰু আচৰণত মধুৰতা আনিব লাগিব নহ'লে কেৱল আপোনালোকে প্ৰতাৰণা বা কিছুমান সমস্যাৰ সৃষ্টি হ'ব পাৰে গতিকে কথা বতৰা মধুৰতা আনক আৰু নিজৰ আচৰণত কিছু মধুৰতা আনিবলৈ চেষ্টা কৰক কথা কওঁতে সাৱধান হওক ব্যক্তিগত সম্পৰ্কটো সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে গতিকে কথা বতৰাই
কিছুমান ক্ষেত্ৰত সমস্যাৰ সৃষ্টি কৰিব পাৰে সম্পৰ্কত ফাট মেলিব পাৰে গতিকে লক সাৱধান হ'ব যদি আপুনি কামবোৰ ভালদৰে পৰিচালনা কৰে এই মাহত তেন্তে মাহৰ দ্বিতীয় ভাগত বিশেষকৈ কেৰিয়াৰ বা ব্যৱসায়িক দৃষ্টিকোণৰ পৰা শুভ বুলি প্ৰমাণিত হ'ব এই সময়ছাত ক্ষমতা আৰু চৰকাৰৰ জনসাধাৰণৰ সৈতে বিশেষকৈ আপোনাৰ ঘনিষ্ঠতা বৃদ্ধি পাব পাৰে যাৰ ফলত আপুনি লাভজনক আঁচনিৰ সৈতে জড়িত হোৱাৰ সুযোগ পাব জুলাই মাহত বৃশ্চিক ৰাশিৰ লোকসকলে বিশেষকৈ স্বাস্থ্যৰ ক্ষেত্ৰত অতি সতৰ্ক হ'ব লাগিব কোনো ৰোগ হ'লে অসাৱধান নহ'ব নহ'লে চিকিৎসালয় আপোনালোকে যাবলগীয়া হ'ব পাৰে প্ৰেমৰ সম্পৰ্কত সংগীৰ পৰা বেছি আশা নকৰিব বুলি কৈছে নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিব কিন্তু সং নিয়ন্ত্ৰণ কৰিব লাগিব বুলি কৈছে কেৰিয়াৰৰ দৃষ্টিকোণৰ পৰা এই মাহটো আপোনালোকৰ বাবে শুভ আপোনালোকৰ চাকৰি ভাল বা ইতিবাচক পৰিৱৰ্তন আহিব কোনো নতুন ঠাই পৰা বিশেষকৈ কিবা এটা কামৰ বাবে আপোনালোকৰ প্ৰস্তাৱ আহিব পাৰে আপুনি হয়তো কিছুমান ডাঙৰ সফলতা লাভ কৰিব পাৰে চাকৰিত ভাল উপাৰ্জন হ'ব বহিৰাজ্যৰ পৰা ভাল অফাৰ পাব পাৰে এই মাহত আপুনি আপোনালোকৰ কাম সম্পূৰ্ণ হৃদয়েৰে কৰিব আৰু ইতিবাচক ফলাফলো পাব ব্যৱসায়ীসকলৰ বাবে এই মাহটো অতি উত্তম হ'ব ব্যৱসায়ত আপুনি বহুত অগ্ৰগতি লাভ কৰিব আপুনি কিছুমান নতুন কাম আৰম্ভ কৰিব য'ত আপুনি সফলতা লাভ কৰিব ব্যৱসায় সম্প্ৰসাৰণ হ'ব এই সময়খিনি কেৰিয়াৰ দৃষ্টিকোণৰ পৰা এই মাহটো আপোনাৰ বাবে অতি অনুকূল হ'ব শুক্ৰ আৰু সূৰ্য ঈশ্বৰৰ আশীৰ্বাদত আপুনি আপোনালোকৰ চাকৰিৰ ক্ষেত্ৰত ভাল সুযোগ পাব এই ৰাশিৰ লোকসকলে বিশেষকৈ এই মাহত কঠোৰ পৰিশ্ৰমৰ অনুকূল ফল বা সম্পূৰ্ণ ফল পাব বুলি কৈছে আপোনালোকৰ ছিনিয়ৰসকলে আপোনালোকৰ কামত আপ্লুত হ'ব কৰ্মক্ষেত্ৰত নিজৰ স্থান সৃষ্টি কৰাত আপুনি সফল হ'ব মাহৰ শেষৰ ফাললৈকে বৃশ্চিক ৰাশি জাতক জাতিকাসকলে এই সময়খিনিত ধৈৰ্যৰে আগবাঢ়িব লাগিব যিকোনো কাম কৰোঁতে খৰখেদাকৈ নহয় শান্তিপূৰ্ণভাৱে কৰিবৰ বাবে চেষ্টা কৰিব লাগিব বুলি কৈছে জুলাই মাহত বৃশ্চিক ৰাশিৰ লোকসকলে বিশেষকৈ প্ৰেমৰ ক্ষেত্ৰত শেষৰ ফাললৈ আনন্দৰে ভৰাৰ মাহৰ আপোনালোকে মাহ অতিক্ৰম কৰিব বুলি কৈছে যদি কিছু আপোনালোকৰ সমস্যা হৈছে আৰম্ভণিৰ সমস্যাৰ পৰা সেইখিনি দূৰ হ'ব বুলি কৈছে আৱেগিকতাৰ উচ্চ অনুভূতি বিকিৰণ কৰিব যাৰ ফলত এক অপ্ৰীতিৰুদ্ধ আপোনালোকৰ ভাৱৰ জন্ম হ'ব বুলি কৈছে বৃশ্চিক ৰাশিৰ লোকসকলে আত্মবিশ্বাসী স্বভাৱৰ তীব্ৰতৰ হ'ব বুলি কৈছে তেওঁলোকৰ সম্ভাৱ্য সংগীয়ে বৃশ্চিক ৰাশিৰ লোকসকলক বিশেষকৈ বৰষুণ দিব পৰা কোমলতা আৰু মৰমৰ ধুমুহা কৈছে প্ৰতিহত কৰাটো প্ৰত্যাহ্বানজনক বুলি বিবেচনা কৰা হৈছে মন কৰিবলগীয়া যে এই মাহত বিশেষকৈ বৃশ্চিক ৰাশিৰ লোকসকলে গোটেই মাহটো আকস্মিক মুখামুখি হ'ব বা নিবিচাৰে এটা ৰোমান্টিক সংযোগৰ পৰা আন এটা সংযোগত জঁপিয়াই যাব বুলি কৈছে সং নিয়ন্ত্ৰণ কৰিব লাগিব এই মাহত নহ'লে সমস্যা হ'ব পাৰে ব্যক্তিগত পৰ্যায়ত জুলাই মাহত বিশেষকৈ বৃশ্চিক ৰাশিৰ লোকসকলৰ গুপ্তবাদৰ ৰহস্যময় জগতখন আৱিষ্কাৰ কৰাৰ সুযোগ পাব আধ্যাত্মিক অনুশীলনৰ জৰিয়তে হওক বা আধ্যাত্মিক মুখামুখিৰ জৰিয়তে হওক বা ৰহস্যময় অন্বেষণৰ জৰিয়তে হওক বৃশ্চিক ৰাশিৰ লোকসকলে নিজকে এই ক্ষেত্ৰসমূহৰ প্ৰতি আকৰ্ষিত হোৱা দেখা যাব বুলি কৈছে অভিজ্ঞতাৰে ভৰা হ'ব আৰু এই সময়খিনিত দুটা কথা জানিব পাৰিব শিকিব পাৰিব বুলি কৈছে এই সময়খিনিত নিজৰ খং নিয়ন্ত্ৰণ কৰিব লাগিব আৱেগেৰে যিকোনো সিদ্ধান্ত নল'ব খৰখেদাকো কোনো সিদ্ধান্ত নল'ব গতিকে ধ্যান ৰাখক বুলি কৈছে নিশ্চয়কৈ উন্নত ফলাফল লাভ কৰিবলৈ সক্ষম হ'ব এই সময়ত এই মাহত বিশেষকৈ বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলে বিশেষকৈ ব্যৱসায়ীসকলে অলপ সতৰ্ক হোৱাটোৰ প্ৰয়োজন আছে অন্যথা চুক্তিসমূহ হাতৰ পৰা ওলাই যাব পাৰে কিছুমান ভাল অপৰচুনিটি সুযোগ সুবিধা হাতৰ পৰা যাব পাৰে চৰকাৰী চাকৰি কৰা মানুহে হয়তো নতুন সুযোগ পাব কিন্তু বিভ্ৰান্তিৰ সৃষ্টি হ'ব বুলি কৈছে এই মাহত আপুনি আপোনালোকৰ ভৱিষ্যতৰ খণ্ডত এটা ডাঙৰ সিদ্ধান্ত ল'ব পাৰে ব্যক্তিগত খণ্ডত কাম কৰা যিসকল লোক আছে যিসকল জাতক জাতিকা আছে যুৱক যুৱতী আছে নিজৰ চাকৰিৰ প্ৰতি নিজৰ কৰ্মৰ প্ৰতি সন্দেহ প্ৰকাশ কৰি থাকিব বুলি কৈছে যাৰ বাবে তেওঁলোকৰ বিশেষকৈ তেওঁলোকে আন খণ্ডত নতুন এটা কাম বিচাৰিবলৈ প্ৰবল হ'ব বুলি কৈছে আৰু এই মাহত যিমান পাৰে ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগে বুলি কৈছে আৰু ঘৰৰ বয়োজ্যেষ্ঠসকলৰ লগতো আলোচনা কৰিব যদি কিবা এটা সমস্যা হৈছে প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰস্তুতি চলোৱা ছাত্ৰ ছাত্ৰীসকলে নতুন কথা শিকিবলৈ অধিক আগ্ৰহী বা মনোযোগ বা মনোনিৱেশ কৰিব বুলি কৈছে সহকৰ্মীয়ে আপোনালোকক সঠিকভাৱে পথ প্ৰদৰ্শন কৰিব কিন্তু তেওঁলোকৰ মন বহু কথাত জড়িত হৈ থাকিব পাৰে বুলি কৈছে এই মাহত বিবাহিত লোকসকলে নিজৰ সংগীৰ সৈতে ক'ৰবাত ওলাই যাবলৈ পাৰিব বুলি কৈছে আৰু একে সময়তে আপোনালোকে বৈবাহিক জীৱনত কিছুমান সমস্যাখিনি যদি সময় আপোনালোকৰ হোৱা নাছিল সেই সমস্যাখিনি সমাধান হ'ব প্ৰেম জীৱনত সময়খিনিত উত্তেজনা কিছু আপোনালোকৰ বাঢ়িব বুলি কৈছে খং নিয়ন্ত্ৰণ কৰক স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা এই সময়খিনিত আপোনালোকৰ বাবে অত্যন্ত শুভ হ'বলৈ গৈছে কিছুমান সৰু সৰু ৰোগৰ বাহিৰে বিশেষ সমস্যা নাথাকিব জুলাই মাহৰ তৃতীয় সপ্তাহত বিশেষকৈ যিসকলৰ হাঁপানী ৰোগী আছে বা হাৰ্টৰ কিছু প্ৰব্লেম আছে সেইসকল ছাত্ৰ ছাত্ৰীসকলে অলপ সাৱধান হ'ব লাগিব এই মাহত বিশেষকৈ টোপনি অভাৱত সমস্যাত ভুগিব পাৰে টোপনি কম হোৱাৰ বাবে অস্থিৰতা অনুভৱ কৰিব পাৰে বন্ধুসকল যিমান পাৰে আপোনালোকে যিকোনো কাম কৰোঁতে খৰখেদাকৈ নহয় শান্তিপূৰ্ণভাৱে কৰিবৰ বাবে চেষ্টা কৰিব এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব প্ৰতিকাৰস্বৰূপে ভগৱান হনুমানক সঠিক ৰীতি নীতিৰে আপোনালোকে পূজা কৰি প্ৰতিদিনে শ্ৰী সুন্দৰকাণ্ড আপোনালোকে পাঠ কৰক ভাল প্ৰতিফলন বা সুন্দৰ প্ৰতিফলন নিশ্চয়কৈ দেখিবলৈ সক্ষম হ'ব বন্ধুসকল
যদি আপোনালোকে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো সাবস্ক্রাইব কৰি দিব পাৰিলে ভিডিওটো শেয়ার কৰি দিব প্ৰতিকাৰ স্বৰূপে আৰু এটা কাম কৰক ভগৱান শ্রী বিষ্ণুৰ ওপৰত বিশেষ কেখৰ তিলক পৰি পৰি প্ৰতিদিনে শ্রী বিষ্ণুৰ সন্তান নাম আপোনালোকে পাঠ কৰক সুন্দৰ প্ৰতিফলন দেখিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক এই জুলাই মাহটো সুন্দৰভাৱে পাৰ হওক তাৰে কামনা কৰিছো ওম নমঃ শিৱায়।